আৰু এবাৰ US বাংলাৰ বেয়া সময় কিছুদিন পূৰ্বেই নেপালত হৈ যোৱা US বাংলাৰ বিমান দুৰ্ঘটনাত প্ৰায় 60 জনৰো অধিক যাত্ৰী তথা পাইলট সহ সকলো ক্ৰু মেম্বাৰৰ মৃত্যু হয় আৰু এই ঘটনাৰ প্ৰায় আজি 6 মাহ মান হৈ যোৱাৰ পিছত পুনৰবাৰ US বাংলাৰ আনএটি ফ্লাইট BS-141 দেখা যায় এক যান্ত্ৰিক সমস্যা আৰু এই যান্ত্ৰিক সমস্যাৰ বাবে কোনোমতে ৰক্ষা পৰে ফ্লাইটটি ক্ৰেছ হোৱাৰ পৰা আমাৰ সাংবাদিকৰ মতে আজি দিনত প্ৰায় 11:30 মান বজাত ঢাকা ইন্টাৰনেশ্যনেল এয়াৰপৰ্টৰ পৰা বিমানটি উৰা মাৰে কক্সবাজাৰ এয়াৰপৰ্টলৈ কিন্তু কক্সবাজাৰ এয়াৰপৰ্ট পোৱাৰ পূৰ্বে বিমানটিত দেখা দিয়ে এক যান্ত্ৰিক সমস্যা আৰু এই যান্ত্ৰিক সমস্যাৰ বাবেই পাইলটে বিমানটি ক্ৰেছ ল্যান্ড কৰাব লগা হয় ওচৰৰে শাহ আমিন ইন্টাৰনেশ্যনেল এয়াৰপৰ্টত আৰু এই ক্ৰেছ ল্যান্ড হোৱাৰ ফলত বিমানত থকা প্ৰায় 150 জন যাত্ৰীৰ হতাহত হ'ব লগা হয় আৰু আহত যাত্ৰীসকলক ইতিমধ্যে ঢাকা মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে চিকিৎসাৰ বাবে ইন্টাৰনেশ্যনেল ডেস্ক সংবাদ আসাম।